नमस्कार बंधुসকল ব্ৰেণ্ড আসাম চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আকৌ আহিছো আপোনালোকৰ মাজত নতুন এটা গুৰুত্বপূৰ্ণ ভিডিও লৈ ফেলে। যদি আপোনালোকে চৰকাৰী ঘৰৰ বাবে আবেদন কৰিছিলে অৰ্থাৎ আপোনালোকে চৰকাৰী ঘৰৰ বাবে এপ্লাই কৰিছিলে অৰ্থাৎ আপোনালোকে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ বাবে এপ্লাই কৰিছিলে তেনেহলে আৰু আপোনালোকৰ যদি এই চৰকাৰী ঘৰৰ লিষ্টত আপোনাৰ নাম যদি আহিও থাকে তথাপিও আপোনাৰ ঘৰটো নাপাব যদি আপোনালোকে এই কামটো নকৰে। আপোনালোকৰ আধাৰ কাৰ্ডটো ভেৰিফাই কৰিব লাগিব এই চৰকাৰী ঘৰৰ লিষ্টৰ লগত। আৰু আপোনালোকে এই আধাৰ কাৰ্ড কেনেকৈ ভেৰিফাই কৰিব, আপোনালোকে ফৰ্ম ক'ত পাব, ফৰ্মটো কেনেকৈ ফিল আপ কৰিব আৰু আপোনালোকে ফৰ্মটো লৈ ক'ত জমা দিব লাগিব মই হবিকে এই ভিডিওটো যদি দেখাই দিম আপোনালোকে সম্পূৰ্ণ চাব, ভিডিওটো স্কিপ নকৰাকৈ চাব। বলক আৰম্ভ কৰো। এনেকুৱা ধৰণৰ নতুন নতুন ভিডিও যদি আপোনালোকে সকলোতকৈ আগত পাই থাকিব বিচাৰে তেনেহলে আমাৰ চেনেলটো এনেকৈ সাবস্ক্ৰাইব কৰি ল'ব। সাবস্ক্ৰাইব কৰাৰ পিছত বেল আইকনটোত ক্লিক কৰি ফালে অল নটিফিকেশন ৰাখি দিব, কাৰণ মই এনেকুৱা ধৰণৰ নতুন নতুন ভিডিও সদায় ৰাতিপুৱা 8টা বজাত আপলোড কৰো, আপোনালোকে সকলোতকৈ আগত পাই থাকিব। মই আপোনালোকৰ ফৰ্মটো ফিল আপ কৰি দেখুৱাৰ প্ৰথমে আপোনালোকক এটা নটিফিকেশন পঢ়ি ফালে শুনাই আছো অলপমান, কাৰণ এই নটিফিকেশনটো সেন্ট্ৰেল গভৰ্নমেন্টৰ তৰফৰ পৰা জাৰি কৰিছে আৰু এই নটিফিকেশনত কি লিখা আছে মই আপোনালোকক এই শৰ্টকাট হিচাপে পঢ়ি ফালে শুনাই আছো। ইয়াতে চাওক আপোনালোকে carry out physical verification of the awas plus holders registered under awas plus in a time bound manner to identify ineligible households and delete from the awas plus list. Mapping of the job card of the eligible households of awas plus and other sending shall also be completed on property by 15 March. অর্থাৎ ইয়াতে যদিও 25 মাৰ্চৰ ভিতৰত আধাৰ কাৰ্ড ভেৰিফাই কৰিবলৈ কৈছে, কিন্তু এতিয়ালৈকে সময় আছে 30 জুনলৈকে আপোনালোকে এই আধাৰ কাৰ্ডটো ভেৰিফাই প্ৰক্ৰিয়া চলি থাকিব, আপোনালোকে কৰি ল'ব পাৰিব। আৰু যিসকলে কৰিছে তেওঁলোকৰ কৰিবলৈ প্ৰয়োজন নাই। আৰু আপোনালোকক ইয়াতে কি বুজাই দিছে চাওক, যিসকল মানুহে আধাৰ কাৰ্ড ভেৰিফাই কৰা নাই বা তেওঁলোকক ইনএলিজিবলি অৰ্থাৎ তেওঁলোকে এই চৰকাৰী ঘৰ পোৱাৰ যোগ্যতা নহয় বুলি কৈছে, আৰু যিসকল যোগ্যতা নহয় তেওঁলোকৰ ঘৰৰ লিষ্টৰ পৰা তেওঁলোকৰ নামটো ডিলিট কৰি দিয়া হ'ব, অৰ্থাৎ তেওঁলোকৰ চৰকাৰী ঘৰৰ তালিকাৰ পৰা তেওঁলোকৰ নাম কাটি দিয়া হ'ব। তো বলক মই আপোনালোকক দেখাই আছো আপোনালোকৰ ফৰ্মটো কেনেকৈ ফিল আপ কৰিব। চাওক ফৰ্মটো দেখাত এনেকুৱা, আৰু এই ফৰ্মটোৰ নাম হ'ল কনসেন্ট ফৰ্ম, মিনিষ্ট্ৰি অফ ৰুৰেল ডেভেলপমেণ্ট গভৰ্নমেণ্ট অফ ইণ্ডিয়া, প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ কনসেন্ট ফৰ্ম অথেন্টিকেশ্যন। আপোনালোকে এই ফৰ্মটো অলপ স্ক্ৰল ডাউন কৰিব, স্ক্ৰল ডাউন কৰি ফালে তলত আহিব, আহি ফালে ইয়াতে চাওক আপোনালোকে আপোনাৰ নামটো দি দিব, তাৰপিছত আপোনালোকৰ ইয়াতে আধাৰ কাৰ্ডৰ নম্বৰটো লিখি দিব, তাৰপিছত আপোনালোকৰ ইয়াতে মোবাইল নম্বৰটো লিখি দিব। দিয়াৰ পিছত যাৰ নামত চৰকাৰী ঘৰখন আহিছে অৰ্থাৎ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰটো যাৰ নামত আহিছে তেওঁৰ ইয়াতে সিগনেচাৰ এটা কৰি দিব, তাৰপিছত ইয়াতে ডেটটো লিখি দিব, যিদিনাখন আপোনালোকে ভেৰিফাই কৰিব সেইদিনাখনৰ ডেটটো লিখি দিব, তাৰপিছত আপোনাৰ ইয়াতে প্লেচটো লিখি দিব। লিখাৰ পিছত আপোনালোকে কি কৰিব চাওক, ইয়াতে তলত ফৰ অফিচিয়েল ইউজ এইখিনি অফিচতে কৰি ল'ব, আপোনাৰ কৰিব নালাগে। এনেকৈ আপোনালোকে ফৰ্মটো ফিল আপ কৰি ল'ব। ফিল আপ কৰি ফালে আপোনালোকে ফৰ্মটো আপোনাৰ গ্ৰাম পঞ্চায়তত গৈ ফালে আপোনালোকৰ গ্ৰাম পঞ্চায়তৰ যিটো সভাপতি সেই সভাপতিৰ হাতত জমা দিব, তেওঁলোকে আপোনালোকৰ আধাৰ কাৰ্ডটো ভেৰিফাই কৰি দিব। আৰু আপোনালোকে এই ফৰ্মটো ক'ত পাব, এই ফৰ্মটোৰ লিংক মই এইটো ভিডিও ডেছক্ৰিপশ্যনত দি থৈ দিছোঁ, আপোনালোকে তাত ক্লিক কৰি ফালে ডাউনলোড কৰি ল'ব পাৰিব আৰু এনেকৈ আপোনালোকে ফিল আপ কৰি ল'ব পাৰিব। তো ভিডিওটো ইমানে আছিল, যদি ভিডিওটো চাই ভাল লাগে লাইক কৰি দিব, আৰু আমাৰ চেনেলত যদি প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল নটিফিকেশ্যনত ৰাখি দিব, কাৰণ মই এনেকুৱা ধৰণৰ নতুন নতুন ভিডিও আপোনালোকৰ বাবে সদায় আনি থাকোঁ, আপোনালোকে সকলোতকৈ আগত নটিফিকেশ্যনৰ জৰিয়তে পাই থাকিব। ভিডিওটো চোৱাৰ বাবে ধন্যবাদ।